नमस्कार प्रिय दर्शक आपनालोके साबोले आरम्भ करिसे दैनन्दिन बार्ता ग्रुपर डिजिटल संयोजन डिबि न्यूज मय प्रांजल शर्मा ए मुहूर्तत लय आहिसु एटा गुरुत्वपूर्ण बातरी अहोम तथा भारतवर्षर कृषक सकलर बाबे उद्वेगजनक एक खबर इतिमध्ये देखर राष्ट्रपति रामनाथ कोविंदे स्वाक्षर करिसे प्रस्तावित तीनिखन कोइ कृषि विधेयक जी तीनिखन कृषि विधेयक लय समग्र देखते बर्तमान वितर्कर सृष्टि होइसे विरोधी दले विभिन्न धरणे प्रतिबाद करिसे विरोध करिसे एई कृषि विधेयक और विभिन्न जने मंतव्य करिसे जे एई तीनिखन कृषि विधेयक आइनलै रूपान्तरित हुवार पिछत समग्र देखरे कृषकर अवस्था अति दुखजनक होइ परिब आरु कृषक सकलर निजर कृषिर ऊपरत निजर उत्पादित शस्यर ऊपरत अधिकार नहुवा हब पुजिपतिर हातलै गुछि जाब सकलो अधिकार सकलो धरणर हा सुविधा कृषक सकले भोग करिब ना पाब कृषक सकले केवल उत्पादन करिब आरु तार लाभ लब पुजिपति सकले आमि ए विधेयक केखन कि आपोनालोकक जनाय दिब बिचारिसु तिनिखन कोइ कृषि विधेयकत इतिमध्ये राष्ट्रपति रामनाथ कोविंदे स्वाक्षर करिसे विधेयक केखन होइसे फार्मार्स प्रोड्यूस ट्रेड एंड कमार्स प्रमोशन एंड फैसिलिटेशन बिल 2020 फार्मार्स एम्पावरमेंट एंड प्रोटेक्शन एग्रीमेंट अफ प्राइस एश्योरेंस एंड फार्म सर्विसेस बिल 2020 आरु एसेंशियल कमोडिटीज एमेंडमेंट बिल 2020 ये तीन विधेयक राष्ट्रपति रामनाथ कोविंदे स्वाक्षर करिसे आरु एतिया आइनलै रूपान्तरित होबोलै गई आछे ए विधेयक केखन आरु ए विधेयक केखन आइन हुवार पिछत भारतवर्षर प्रतिगराकी कृषकर निजर कृषिर ऊपरत जी अधिकार आसिल सेई अधिकार हयतो खर्ब हब कारण एई आइन केखनत जी धरणर नीति नियम सन्निविष्ट करा हैछे ए नीति नियम समूहेई तेनेकुवा धरणर आमी आपोनालोकक ए आइन केखनेनु कि धरणर नीति नियम लई आहिब सेया आपोनालोकक जनाब बिचारिछु प्रथमते कब बिचारिछु फार्मार्स प्रोड्यूस ट्रेड एंड कमार्स प्रमोशन एंड फैसिलिटेशन बिल 2020 विषय एई विधेयकखने अनुमति प्रदान करिछे जे कृषक सकले তেওঁলোকৰ যি কৃষিজাত সামগ্ৰী সেয়া বজাৰৰ বাহিৰত তেওঁলোকে বিক্ৰী কৰিব পাৰিব ইতিপূৰ্বে তেওঁলোকে যি ধৰণে এই তেওঁলোকৰ কৃষিজাত সামগ্ৰীসমূহ বিক্ৰী কৰি আহিছিল এতিয়া বিভিন্ন ৰাজ্যৰ এগ্ৰিকালচাৰেল প্ৰডিউচ মাৰ্কেটিং কমিটিৰ দ্বাৰা এই সামগ্ৰীসমূহ তেওঁলোকে বাহিৰত বিক্ৰী কৰিব পাৰিব অৰ্থাৎ বিভিন্ন কোম্পানীয়ে তেওঁলোকৰ কৃষিজাত সামগ্ৰীসমূহ পোনপটীয়াভাৱে ক্ৰয় কৰিব পাৰিব অৰ্থাৎ এজন কৃষকৰ পৰা যিকোনো এটা বৃহৎ কোম্পানীয়ে ভাৰতবৰ্ষৰ বিভিন্ন কোম্পানীয়ে সেই কৃষিজাত সামগ্ৰী ক্ৰয় কৰি তেওঁলোকৰ নিজৰ নীতি নিয়ম অনুসৰি তেওঁলোকৰ ইচ্ছা অনুসৰি বিভিন্ন স্থানত তেওঁলোকে বিক্ৰী কৰিব পাৰিব দ্বিতীয় বিলখন হৈছে ফার্মার্স এম্পাৱাৰমেণ্ট এণ্ড প্ৰটেকচন এগ্ৰিমেণ্ট অফ প্ৰাইচ এছিউৰেন্স এণ্ড ফাৰ্ম চাৰ্ভিচেছ বিল এইখনে অনুমতি প্ৰদান কৰিছে কণ্ট্ৰেক্ট ফাৰ্মিঙৰ অৰ্থাৎ ঠিকাভিত্তিক কৃষিৰ আৰু তৃতীয় বিধেয়কখন হৈছে দ্য এসেনশিয়াল কমোডিটিজ এমেণ্ডমেণ্ট বিল 2020 এই বিধেয়কখনে বিভিন্ন খাদ্য সামগ্ৰী চাউল দাইল আলু পিঁয়াজ তেললৈকে উৎপাদিত তেললৈকে বিভিন্ন কৃষিজাত সামগ্ৰীৰ ওপৰত কৃষকৰ নিয়ন্ত্ৰণ খৰ্ব কৰিব আৰু এই ধৰণে এই বিধেয়ক তিনিখন এতিয়া আইনলৈ ৰূপান্তৰিত হোৱাৰ পিছত কৃষকৰ নিজৰ উৎপাদিত সামগ্ৰীৰ ওপৰত যি অধিকাৰ আছিল ইতিপূৰ্বৰে পৰা সেই অধিকাৰ খৰ্ব হ'ব আৰু এই তিনিখন বিধেয়কতে ৰাষ্ট্ৰপতিয়ে স্বাক্ষৰ কৰাৰ পিছত এন ডি এৰ আটাইতকৈ পুৰণি যি সহযোগী দল আছিল শিৰোমণি আকালী দল সেই দলে ইতিমধ্যে এন ডি এৰ সংগ ত্যাগ কৰিছে পাঞ্জাৱত বিশেষভাৱে প্ৰতিবাদ হৈছে কাৰণ পাঞ্জাৱখন এখন কৃষি প্ৰধান ৰাজ্য আৰু কৃষকৰ ওপৰত যথেষ্ট গুৰুত্ব প্ৰদান কৰা হয় পাঞ্জাৱত পাঞ্জাৱ চৰকাৰেও কৃষকৰ ওপৰত যথেষ্ট গুৰুত্ব প্ৰদান কৰে তাৰ পৰিপ্ৰেক্ষিতত পাঞ্জাৱত বিভিন্ন ধৰণৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়িত হৈছে কৃষকসকলে বিভিন্ন প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু সেই কৃষকসকলৰ প্ৰতিবাদকো কোনোপধ্যে গুৰুত্ব প্ৰদান নকৰি কেন্দ্ৰীয় চৰকাৰে এই বিধেয়ক তিনিখনত ৰাষ্ট্ৰপতিৰ দ্বাৰা স্বাক্ষৰ কৰোৱাই এই বিধেয়ক তিনিখন আইনলৈ ৰূপান্তৰিত কৰাৰ যি এক প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াৰ পিছত শিৰোমণি আকালী দলে ইতিমধ্যে এন ডি এৰ সংগ ত্যাগ কৰিছে আৰু এই ধৰণে এতিয়া তিনিখনকৈ কৃষি বিধেয়ক আইনলৈ ৰূপান্তৰিত হ'বলৈ গৈ আছে আৰু সমগ্ৰ দেশতে এই আইন বলবৎ হ'ব আৰু এই আইন বলবৎ হোৱাৰ পিছত সমগ্ৰ দেশৰ কৃষক আমাৰ অসমৰ পৰা আদি কৰি ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰ কৃষকৰ ওপৰতে এই আইন বলবৎ হ'ব তাৰপিছত কৃষকসকলে ইতিপূৰ্বে যি ধৰণে নিজৰ খাদ্য সামগ্ৰী বিক্ৰী কৰি নিজৰ জীৱন নিৰ্বাহ কৰিছিল তাৰ ক্ষেত্ৰত কিন্তু যথেষ্ট পৰিমাণৰ বাধা নিষেধ আহিব পাৰে যথেষ্ট পৰিমাণৰ উত্থান পতন হ'ব পাৰে
দেশত এনে কৃষকৰ অৱস্থা বেয়া কৃষকসকলৰ বিভিন্ন ধৰণৰ সমস্যা হৈ আছে আৰু তাকে লৈ বিভিন্ন আন্দোলন হৈ আছে কিন্তু দেখা পোৱা গৈছে যে কৃষকসকলৰ সেই কণ্ঠ বারে বারে ৰুদ্ধ কৰিব চেষ্টা কৰা হৈছে কোৱা হয় ভাৰতবৰ্ষ এখন কৃষি প্ৰধান ৰাষ্ট্ৰ কিন্তু এই কৃষি প্ৰধান ৰাষ্ট্ৰতে এতিয়া কৃষকৰ সকলো অধিকাৰ খৰ্ব কৰি কৃষকৰ যি কপালৰ ঘাম মাটিত পেলাই তেওঁলোকে উৎপাদন কৰা খাদ্য সামগ্ৰী সেই খাদ্য সামগ্ৰীৰ ওপৰতো এতিয়া পুঁজিপতিৰ হেন চকু यार लगे लगे प्रतिवेदन मैं प्राजल शर्मा विदाय लैसो अपने चाय थक डिबि न्यूज मोरते कैमेरा दीपेन नाथ धन्यवाद डिबि न्यूज।